নমস্কাৰ বন্ধুসকল, কেনে আছে আপোনালোক? আশা কৰোঁ সকলোৰে ভালেই নিশ্চয়। মই আজি বনাব লৈছোঁ পচলাৰ মুড়ি ঘণ্ট। আপোনালোকে বাৰু এবাৰ পচলা খালেনে? হেল্ল' ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ অসমীয়া ছোৱালী ৰেখালৈ আৰু মই ৰেখা। আহকচোন চাই লওঁ এই ব্যঞ্জনখনৰ বাবে আমাক কি কি বস্তু লাগিব। মই লৈছোঁ পচলা প্ৰয়োজন মতে যিখিনি পিহনাত পিহি লৈছোঁ, আৰু লগত লৈছোঁ এখিলা তেজপাত, হালধি লৈছোঁ, নিমখ লৈছোঁ সোৱাদ অনুসৰি, জিৰা গুড়া লৈছোঁ এক চামুচ, শুকান জলকীয়া লৈছোঁ মই দুটা, এইকেইটা জ্বলা নাই, আৰু লগত লৈছোঁ মাছৰ মূৰ তিনিফাল ফ্ৰাই কৰি লোৱা, পিঁয়াজ লৈছোঁ এটা মিডিয়াম চাইজৰ মিহিকৈ কাটি, দুটা জলকীয়া, আদা নহৰুৰ পেষ্ট, আৰু লৈছোঁ মই ডেৰ চামুচমান কলা খাৰ, আৰু লৈছোঁ দুই মুঠামান মচুৰ দাইল যিখিনি মই তিয়াই ৰাখিছিলোঁ আৰু এইখিনি বইল কৰি ল'ম। লগতে আমাক লাগিব মিঠাতেল। এতিয়া প্ৰথমতে মই পচলাখিনি এনেদৰে গোটাই ধুই লৈ পিহনাত পিহি লৈছোঁ। এইখিনি পিহি লোৱাৰ পিছত মই নুধোঁ, কাৰণ ইয়াত বহুত উপকাৰী গুণ থাকে যিখিনি মই নষ্ট কৰিব নিবিচাৰোঁ। আপুনি ইচ্ছা কৰিলে ধুইও ল'ব পাৰে, কিন্তু নুধুলেও কোনো ক্ষতি নাই। এইখিনি ৰুকি লোৱাৰ পিছত মই মাছৰ মূৰ কেইফালত ধুনীয়াকৈ নিমখ আৰু হালধি সানি লৈছোঁ আৰু এইখিনি আমি ফ্ৰাই কৰি ল'ম। মূৰখিনি মই এনেদৰে ফ্ৰাই কৰি লৈছোঁ, আৰু মাছ সদায় আপুনি নিজৰ পচন্দৰ মতে ফ্ৰাই কৰি ল'ব, কাৰণ মাছ কিছুমানে অকণমান ঢিলাকৈ ফ্ৰাই কৰি খাই ভাল পায় আৰু কিছুমানে অকণমান ডিপকৈ ফ্ৰাই কৰিলে খাই ভাল পায়। সেইকাৰণে সেইটো সম্পূৰ্ণ আপোনাৰ নিজৰ ওপৰত কথা। আৰু ধুনীয়াকৈ ভাজি হোৱাত মই এইখিনি উঠাই লৈছোঁ। এতিয়া এইখিনি উঠাই লোৱাৰ পিছত মই এখন কেৰাহীত ধুনীয়াকৈ তেল দি ল'লোঁ, আৰু ইয়াতে মই দিছোঁ তেজপাত আৰু দুটা শুকান জলকীয়া। এইকেইটা অকণমান ফুটাই দিছোঁ, নহ'লে ফুটি আহিব পাৰে। একেই কথা, তেল আপুনি নিজৰ প্ৰয়োজন মতে দি ল'ব। যদি আপুনি তেল কমকৈ খায় কমকৈ দিব, আৰু যদি বেছিকৈ খায় বেছিকৈ দিব, সেইটো কোনো ধৰা বন্ধা নাই। এতিয়া কাটি থোৱা পিঁয়াজখিনি দিলোঁ মই ইয়াতে, আৰু পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱালৈকে লৰাই ল'লোঁ। আৰু ইয়াতে মই এতিয়া দি দিম পিচি ৰখা আদা আৰু নহৰুখিনি। এইখিনিও ধুনীয়াকৈ লৰাই ল'ম অকণমান কেঁচা গোন্ধটো যোৱালৈকে। আৰু এইখিনি গোটেইখিনি ৰঙচুৱা হোৱাত মই তাত দি দিলোঁ পচলাখিনি। পচলাখিনি দিয়াৰ পিছত গোটেইখিনিতে তেল আৰু নহৰু আদা সকলোখিনি মিলি যোৱালৈকে মই লৰাই ল'ম। এইখিনি মই ধোৱা নাই, কাৰণ আগেয়ে গোটাকৈ ধুই লৈছোঁ আৰু ইয়াত কোনো ধৰণৰ লেতেৰা নাথাকে, যিহেতু ভিতৰত থাকে কলৰ অংশখিনি। আৰু ইয়াত মই এতিয়া দিম নিমখ সোৱাদ অনুসৰি, আৰু দিম হালধি প্ৰয়োজন মতে। নিমখ আপুনি যিমান খায় সেই পৰিমাণে দিব, পৰাপক্ষত নিমখ অলপ কমাই খাব লাগে বাৰু। আৰু গোটেইখিনি মিলি যোৱালৈকে লৰাই লৈছোঁ। এতিয়া ইয়াতে দিছোঁ মই দুটা কেঁচা জলকীয়া, আপুনি জ্বলা যিমান খায় তাৰ ওপৰত নিৰ্ভৰ কৰি দি ল'ব। আৰু দিছোঁ এক চামুচ জিৰা গুড়া। জিৰা মই ঘৰতে অকণমান গৰম কৰি পিচি লোৱা হয়, এইখিনি কিনাতকৈ ঘৰত কৰি ল'লে বেছি ভাল হয়। আকৌ গোটেইখিনি ভালকৈ লৰাই ল'লোঁ। এতিয়া দিছোঁ মই কলৰ খাৰ একৰ পৰা ডেৰ চামুচ। এই খাৰ ভীমকলৰ গছ কাটি ৰ'দত শুকুৱাই পুৰি উলিওৱা হৈছে। ভীমকলৰ বাকলিৰ পৰাও উলিয়াব পাৰি, ইয়াৰ গুণ আৰু সোৱাদেই সুকীয়া, নিশ্চয় আপোনালোকে গম পায়। এতিয়া এইখিনি ভালকৈ লৰাই লৈ মই অকণমান সময়ৰ কাৰণে ঢাকোন লগাই দিছোঁ। জুইটো খুব কমাই ৰাখিব, নহ'লে জ্বলি যাব পাৰে। আৰু এইখিনি এতিয়া ঢাকোন দাঙি লৰাই লৈছোঁ। দেখিছেনে লাহে লাহে সিজি আহিছে। আৰু জলকীয়াকেইটা ভাঙি দিছোঁ অকণমান, আপুনি জ্বলা নিজৰ প্ৰয়োজন মতে দি ল'ব। ইয়াৰ পৰা তেল এৰিব লৈছে। এতিয়া মই ইয়াত বইল কৰি ৰখা দাইলখিনি দি দিছোঁ। দাইলখিনি মই খুব বেছি বইল কৰা নাই, কাৰণ এইখিনি আকৌ ইয়াত সিজিব যিহেতুকে, আৰু পানীৰ পৰা টুকি লৈছোঁ। পানীখিনি কিন্তু পেলাই নিদিওঁ, সেইখিনি মই ইয়াতে ব্যৱহাৰ কৰিম। সকলোখিনি ধুনীয়াকৈ মিলাই লৈ মই ইয়াত আকৌ এবাৰ ঢাকোন লগাই দিম, যাতে সম্পূৰ্ণকৈ গোটেইখিনি মিলি যায়। মই ঢাকোন লগাই দিলোঁ। অকণমান সময়ৰ পিছত এয়া দেখিছেনে ধুনীয়াকৈ চব মিলি গৈছে, সিজি গৈছে গোটেইখিনি লাহে লাহে। এতিয়া ইয়াত মই দি দিছোঁ মাছৰ মূৰ তিনিফাল। এইখিনিও ভালকৈ একদম গুড়া হৈ যোৱালৈকে মই ভাঙি লৈছোঁ, তেতিয়া সোৱাদটো খুবেই ধুনীয়া হয়, যিহেতুকে মাছৰ মূৰ, পচলা, মচুৰ দাইল চব মিলি যায়। গোটেইখিনি মিলি যোৱাত মই দাইলৰ পানীখিনি দি দিলোঁ। এতিয়া এইখিনি ভালকৈ অকণমান লৰাই ল'ম, আৰু লৰাই লৈ ভালকৈ সিজিবৰ কাৰণে আমি ঢাকোন লগাই দিম। এই পচলা আমাৰ দেহৰ কাৰণে খুব উপকাৰী, বিশেষকৈ গৰমৰ দিনত পচলা ব্যঞ্জনখন খাবলৈ খুব ধুনীয়া হয়। এতিয়া ঢাকোন লগাই দিছোঁ যাতে সকলোখিনি ধুনীয়াকৈ মিলি যায়। এয়া ঢাকোন দাঙাৰ পিছত দেখিছেনে কিমান ধুনীয়াকৈ তেলটো ওপৰলৈ উঠি আহিছে, তাৰ মানে এইখিনি ধুনীয়াকৈ সিজি গৈছে আৰু হ'বলৈ হৈছে।
ভালকৈ এবাৰ লৰাই লৈছোঁ যাতে গোটেইখিনি পানীটো নাইকিয়া হৈ যায়। তেতিয়ালৈকে আমি লৰাই থাকিম, জুইটো মিডিয়ামেই ৰাখিম। এয়া হৈ গৈছে প্ৰায়। মই এতিয়া ইয়াতে এড কৰিম অকণমান গৰম মছলা। এইটো দেখুওৱা নহ'ল কাৰণ এইটো অপশ্যনেল হয়, আপুনি নিদিলেও কোনো কথা নাই। আৰু ইয়াত পানীও শুকাই আহিছে লাহে লাহে, এইখিনি হ'বলৈ হৈছে। মই এতিয়া গেছ অফ কৰি দিম, আপোনালোকে এবাৰ ট্ৰাই কৰি চাবচোন যদি খোৱা নাই। দেখিছেনে এইখিনি হৈ গৈছে, আৰু খাই কেনেকুৱা পাইছে মোক কিন্তু এটা কমেণ্ট কৰি জনাব। আপোনালোকৰ কমেণ্ট পালে বহুত ভাল লাগে মনটো। ভিডিঅ'টো ভাল লাগিলে এটা লাইক দি দিব, লগতে শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি ল'ব যদি আপুনি মোৰ চেনেলত নতুন হয়। কাষতে থকা বেল আইকনটো দবাই দিব যাতে মোৰ প্ৰতিটো ভিডিঅ' আপুনি প্ৰথমতে দেখা পায়। আজিলৈ আহিছোঁ, ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।